পৃথিৱীত ভূতা তৰা দ্য ব্ৰাইট ষ্টাৰ শীৰ্ষক গ্ৰন্থ উন্মোচন। বিজ্ঞানে আনিব যোৱাৰ অধ্যয়ন চক্ৰ, নলবাৰী উদ্যোগ, নলবাৰী বাণিজ্য মহাবিদ্যালয়ত বিশেষ অনুষ্ঠান অনুষ্ঠিত হৈছে। উপস্থিত আছে প্ৰাগ নিউজৰ সাংবাদিক দীপক শৰ্মা আৰু গীত মাতেৰে মুখৰিত সভাখন। আজি বাগ দেৱীক পুজিবলৈ সকলো সাজু হৈছে। ইতিমধ্যে আমি জিলিকা বলুই তরে পার, জিলিকা বলুই তরে পার, এন্ধারর ভেটা ভাঙি প্রাগ জ্যোতি হট বয় জেউতি নিজরারে ধার, শত শত বন্তিরে জ্ঞানরে দীপালিয়ে জিলিকা বলুই তরে পার, জিলিকা বলুই তরে পার।